Hi friends, আপোনালোকৰ মাজলৈ এটি নতুন ভিডিঅ' লৈ আহিছোঁ বলকচোন ভিডিঅ'টো চাওঁ পংকজ লাংটি সৰি মই লাংটি বুলি কওঁ পংকজ লাংটি আছে যিজন মানুহ বুলি নকওঁ বাৰু মোৰ ভাইটি শশাংক সমীৰ আছে কি লিখিছে গানটো আৰু কোৰিওগ্ৰাফাৰ আমাৰ পংকজ লাংটি সৰি মই লাংটি বুলি কওঁ পংকজ লাংটি আছে দুইটা আছে একেলগে মই মাতিছোঁ এবাৰ মঞ্চলৈ আৰু গানটো কৰোঁতেই মানে মই কৈছিলোঁ যে এটা উল্টা তালৰ গান বনাইছোঁ গোটেই গানটো উল্টা কিন্তু তালটো আপোনালোকে ভালকৈ শুনিলে মন কৰিব গোটেই তালটো উল্টা য'ত আৰম্ভ হ'ব লাগে তাত আৰম্ভ নহয় য'ত শেষ হ'ব লাগে তাত শেষ হয় চ' সমীৰক ক'লোঁ সমীৰে লিখিলে মই বোলো গানটো লিখি দে বেলেগ এখন চিনেমাৰ কাৰণে আছিলে চিনেমাখন নহ'লে পিছত মই বোলো কাঞ্চনজংঘা লগাটো ইমান ধুনীয়া গান মানে ভাল পাব অলপ বেলেগ পাব আমাৰ পংকজ আহিল কোৰিওগ্ৰাফাৰ সেইবিলাক মই নকওঁ সেইবিলাক কেইদিন শ্বুটিং কৰিলোঁ সেইবিলাক মোৰ মনত থাকে মুঠতে শ্বুটিং হৈ থাকিব লাগে শ্বুটিং হৈ থাকিলে ভাল পাওঁ পংকজে কেইটা কওঁ আপোনাক প্ৰথমে সমূহ হেঙেৰাবাজি ৰাইজলৈ মোৰ বিহুৰ উল্লেখ জনাইছোঁ আৰু লগতে আৰু এইটো গানৰ কাৰণে মই ক'ব নালাগে জুবিন দাই ক'ব মই বেছি নকওঁ আৰু সমীৰে ক'ব গোটেই গানটো সমীৰে লিখিছে আপোনালোক সকলোলৈকে নতুন বছৰৰ শুভকামনা জ্ঞাপন কৰিলোঁ সকলোৰে নতুন বছৰটো খুব ভাল হওক পৃথিৱীত আটাইতকৈ কমকৈ দেখা বস্তুটোৱে ধূলিকণা আটাইতকৈ বেছিকৈ উপলব্ধি কৰিব পৰা বস্তুটোৱে ধূলিকণা আপোনালোকৰ জীৱনটোত ধূলিকণাৰ পৰা আৰম্ভ কৰি পেলাই ধূলিৰ সীমনালৈকে ধুনীয়া হওক আপোনালোক সদায় ৰঙীন হৈ থাকক সদায় উজ্জ্বল হৈ থাকক সদায় পৃথিৱীতকৈও মহান হৈ থাকক ব্ৰহ্মাণ্ডতকৈও ডাঙৰ হৈ থাকক অসমীয়া জাতি আমি সদায় ধুনীয়া হৈয়ে থাকোঁ আৰু ধুনীয়া কৰি ৰখাৰ বাবে আমাৰ অপ্ৰেম চেষ্টাটো থকাটো খুব প্ৰয়োজন খুব বেছি কথা ক'বলৈ মন যোৱা নাই এনেই আহিছিলোঁ এনেই ঘূৰি ফুৰোঁতে অনুষ্ঠান চোৱাৰ দৰে আপোনালোকৰ দৰে আছোঁ আপোনালোকৰ ভাল হওক আপোনালোকৰ ভালৰ পৰা অকণমান লৈ পেলাই আমাৰ জীৱনটো ভাল কৰিম আপোনালোকক ভাল কৰাৰ বাবে থেংক ইউ ছ' মাছ থেংক ইউ সমীৰ থেংক ইউ পংকজ আমাৰ আৰু বহুত কাম আছে একেলগে কৰি আছোঁ আমি উই আৰ টিম